Hello everyone, welcome back to my YouTube channel আৰু সকলোকে নমস্কাৰ নতুন এটা ভিডিঅ লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি হৈছে শুক্ৰবাৰ আৰু মই এতিয়া আহিছো এটা বহুত ডাঙৰ কাম কৰিবলৈ মই বাহিৰত ওলাই আহিছো বৰ্তমান আজি 3 দিন মান ধৰি পুৰা স্নো পৰি আছিল এয়া চাওক বাহিৰখন ইমান বগা হৈ আছে মই আহিছো আমাৰ গাড়ীখন সাফা কৰিবলৈ এয়া হাতত এটা স্প্ৰে এটা আছে আইস মেল্ট কৰিবৰ কাৰণে গুটেই গাড়ীখন ঢাক খাই আছে অলপমান আজি গলিছে আজি যেহেতু ৰ'দ দিছিলে এই দুদিন একদম মানে হেমেকা বতৰ আছিল আৰু পুৰা স্নোৱে পৰি আছিল আচলতে স্নো ষ্টৰ্ম আহি আছিল এইকেইদিন আৰু এয়া চাওক মোৰ ভৰিটো দিলে গুটেই ভৰিটো সোমাই গৈছে আজি হলেও বহুতখিনি গলিছে এতিয়া এইবিলাক সব পানী পানী হৈ আছে যোৱা কালিলৈকেতো একদম পুৰা বগা হৈ আছে বিলাক একো চিনি নোপোৱা হৈ আছিল তো আজি এতিয়া এই অলপমান স্নো কমাৰ কাৰণে মই ওলাই আহিছো গাড়ীখন অকমান সাফা কৰিবৰ কাৰণে এও অফিচৰ কামত ব্যস্ত হৈ আছে হেতু কাৰণে তাইক ভিতৰত থৈ আহিছো গাড়ীখন সাফা কৰিম বুলি নামি আহিছিলো ন এবাৰ কিন্তু কি হ'ল গাড়ী সাফা কৰা ব্ৰাছ কেডালে মই বিচাৰি পোৱা নাই মই ভাবিছিলো গাড়ীত আছে কিন্তু গাড়ীত নাই ব্ৰাছ কেডাল মাজতে মানে এতিয়া মোৰ মনত পৰিছে মাজতে বহুত বস্তু পেলাই দিয়া গৈছিল আৰু সেই তাৰ লগতে সকে ব্ৰাছ কেডালো পেলাই দিয়া গল কোনবা এটা কাৰ্টুনত আছিল এতিয়া উপায় নাপায় এয়া জুগাৰ লৈ আহিছো চাও কিমানখিনি পাৰো বেছি নাই বাৰু তথাপিও গাড়ীখন যিখিনি পাৰো সেইখিনি সাফা কৰি থৈ আহিলোগে ইমান ঠাণ্ডা বাহিৰত মই এখনত এয়া গ্লোভছ পিন্ধিছো আৰু এখন হাতত মোৰ গ্লোভছ নাই মানে সাফা কৰোতে দিগদাৰ হয় হেতু কাৰণে নিপিন্ধি কিন্তু হাত দুখন মোৰ মানে একদম আইস হৈ গৈছে যিখিনি পাৰো কৰি আহিলো আৰু ইয়াকে বেছি নোৱাৰো আৰু অকমান আচলতে কৰি আহিলে যথেষ্ট কাৰণ কালি আকৌ যদি ৰ'দ দিয়ে তেতিয়া গুটেখিনি ভালকে আৰু কমি যাব এইখিনি কাৰণে অলপ সাফা কৰি থৈ আহিলো মানে ইমাৰ্জেন্সি কাৰণত যদি ওলা যাবলগীয়া হয় তেতিয়া দিগদাৰ হৈ যাব তো হেতু কাৰণে মই জোতাজোৰ অকনমান সাফা কৰি লৈছো হাই আমাৰ ওলাই যোৱাৰ একো প্ল্যান নাছিলে কিন্তু হঠাৎ এতিয়া অকমান ওলাই আহিছো মানে ৰ'দটো থাকুতে এফালৰ পৰা আহো বুলি ভাবিলো আজি যেহেতু শুক্ৰবাৰ হেতু কাৰণে কেটামান বজাৰো আছে আৰু এওঁৰো অফিস অলপ সোনকালে শেষ হ'ল হেতু কাৰণে এতিয়া ৰ'দটো থাকুতে আমি গৈ আহোঁগে তাই স্নো বিলাক পাই পেলাই পুৰা খেচিবলৈ ধৰিছে আকৌ আহা আমি পিছত খেলিমগে আহা আমি এয়া ঘৰৰ পৰা ওলাই আহিলো আৰু চাৰিওফালে চাওকচোন ইমান ধুনিয়া হৈ আছে সবফালে একদম বগা হৈ আছে চাবলৈ সঁচাই বহুত ধুনিয়া লাগে মাত্ৰ যোৱা কালিহে মানে স্নো হাটো বন্ধ হৈছে গতিকে আৰু দুদিন মান এনেকে বগা হৈ থাকিব গতিকে চাবলৈ বহুত ভাল লগা হয় কিন্তু আজি ভালেখিনি মানে স্নো গলিছে যেহেতু ৰ'দ দিছে আজি আৰু স্নোখিনি যেতিয়া মানে সাইডত এনেকে জমা কৰি থোৱা হয় মানে ৰাস্তাবিলাকৰ কাষত বা যিকোনো এনেকুৱা পাৰ্কিং এৰিয়াত তো তেতিয়া ন এদিনৰ পিছত এখিনি কোলা হৈ যায় আৰু দেখিবলৈ ইমান বেয়া লগা হয় এয়া চাওকচোন এটো মেইন ৰাস্তাটো আৰু আমি এতিয়া যেটো ৰাস্তাটি আহি আছো এয়া সাইডত এইবিলাক জমা কৰি থৈ দিছে আৰু গুটে কোলা কোলা হৈ গৈ আছে
আজি ৰ'দ নিদিয়া হ'লে আৰু এদিনমান এনেকৈ বগা হৈ থাকিল হয় মানে গোটাই থোৱাখিনি কিন্তু আজি যিহেতু ৰ'দ দিলে সেইটো কাৰণে গোটাই থোৱা এনেকৈ ছাইডত থকাখিনি ক'লা ক'লা হৈ গৈছে আৰু এই স্ন'টো মানে গোটেইখিনি শেষ হোৱালে এসপ্তাহমানটো লাগিবই কাৰণ বহুত মানে বেছি স্ন' পৰিছিলে এই 3 দিনত আমি ঘৰৰ পৰা ওলাই আহিছিলোঁ মানে বজাৰত যাম বুলি কিন্তু এতিয়া আমি গৈ আছোঁ বেলেগ এফালে আমাৰ আচলতে সদায় তেনেকুৱা হয় মানে গাড়ীত বহাৰ পিছত আমাৰ প্লেনটো বেছিভাগ মানে চেঞ্জ হৈ যায় আমি বৰ্তমান গৈ আছোঁ আমাৰ ওচৰতে এটা লেক আছে মই আগতে এবাৰ ভিডিঅ'ত দেখুৱাইছিলোঁ আপোনালোকক লেকটো আমি প্ৰায়ে গৈ থাকোঁ আমি তালৈ গৈ আছোঁ কাৰণ বৰফ পৰাৰ পিছত সেই লেকটো চাবলৈ বহুত ধুনীয়া হৈ যায় আৰু তাৰ ওপৰত এখন পাৰ্ক আছে যিখনত আমি এতিয়া বৰ্তমান গৈ আছোঁ মানুহ তেনেকৈ কোনো নাই কাৰণ বহুত ঠাণ্ডা বাহিৰত আৰু সেইটো কাৰণে আমিও তেনেকৈ ক'তো ৰখা নাই এয়া পাৰ্কত আমি ভাবিছোঁ লেকত গৈ পেলাই তাত অকণমান নামিমগৈ আপোনালোককো দেখুৱাম বাৰু এতিয়া আমি এনেই গাড়ীৰ ভিতৰতে এনেকৈ ড্ৰাইভ কৰি গৈ পেলাই আকৌ লেকলৈ যামগৈ ইমান ধুনীয়া লাগিছে গোটেইটো একদম বগা হৈ আছে আমি লেক আহি পালোঁ আৰু ইয়াত এটা ৱাটাৰফল এটা আছে মই আগৰ ভিডিঅ'ত দেখুৱাইছোঁ এই লেকটোৰ যেতিয়া ভিডিঅ' বনাইছিলোঁ এইটো ৱাটাৰফলটো বৰ্তমান গোটেইটো দেখিছে এই গোটেই ফ্ৰ'জেন হৈ আছে আৰু একদম ইমান ধুনীয়া লাগিছে বগা হৈ আছে গোটেইটো ইয়াত চবেই মানুহবিলাকে ফটো মাৰিবলৈ আহিছে আজি কাইৰা আৰু এওঁ অহা নাই গাড়ীৰ ভিতৰতে আছে কাৰণ বহুত ঠাণ্ডা যিহেতু আৰু কাইৰাই দুদিন ধৰি একদম একেৰাহে এয়া স্নোত খেলিছে সেইটো কাৰণে মই তাইক তেনেকৈ নমাই আনিব বিচৰা নাই কিন্তু তাই যদি দিগদাৰ কৰে তাইক নমাই আনিব লাগিব আৰু এয়া একদম গোটেই বগা হৈ আছে মানুহবিলাকে খেলিছে সৰু সৰু ল'ৰা ছোৱালীও নামি আহিছে ইয়াতে গোটেই একদম ৱাটাৰফলটো ফ্ৰ'জেন হৈ আছে যাবলৈ মই ৰাস্তাই বিচাৰি পোৱা নাই এইবিলাক চব বৰফ হৈ আছে চাওক আপোনালোকক লেকটো অকণমান দেখুৱাই আহোঁ লেকটো গোটেইটো একদম বগা হৈ আছে আজি কাইৰাক নমাই দিয়া নাই কাৰণ এই দুদিন পূৰা খেলিছে তাই সেইটো কাৰণে তাইক নমাই দিয়া নাই মই কৈ লওঁ সেইফালে যাওঁ বুলি মই অকণমান লেকৰ ফালে আহিছোঁ হা সেই তাতে ফটো লৈ আনো এয়া একদম ক'লা ক'লা হৈ গৈছে কিছুমান ক'লা হৈ গ'লে একদম লেতেৰা দেখা হয় আচলতে যাবলৈ ৰাস্তাই বিচাৰি পোৱা নাই মই কেনেকৈ যাওঁ ইফালেদি এয়া গোটেইটো একদম ফ্ৰ'জেন হৈ আছে মই জুম কৰি দেখুৱাইছোঁ আপোনালোকক সেইফালে গ'লে বেছি ভাল সেইটো চাইডে গ'লে বেছি ভালকৈ মানে দেখাব পাৰিলোঁ হয় কিন্তু গাড়ী ইয়াতে ৰখালে ন এয়া একদম বগা হৈ আছে মানুহবিলাকে ন চবেই ফটো তুলিবলৈ আহিছে ইয়াতো এটা ফেমিলি আছে আৰু এই তাতো সেইখিনিতো আছিলে দুটা ফেমিলি চবেই ফটো উঠিবলৈ আহিছে এয়া একেবাৰে শেষত এই কাইৰাকো নমাই আনিব লগা হ'ল তাই গাড়ীৰ ভিতৰত বহি বহি আমনি পাইছিলে আৰু অশান্তি কৰিবলৈ ধৰিলে সেইটো কাৰণে তাইক নমাই আনিব লগা হ'ল তাই মানে স্ন' দেখি একদম ক'ব নোৱাৰা হৈ আছে এইকেইদিন আগতে বাকী মানে দুবছৰ বুজি পোৱা হোৱা নাছিলে ন এইবাৰ বুজি পাইছে গতিকে আৰু দুদিন একেৰাহে খেলিলে গতিকে আজিও মানে তাইক নামি আহিবলৈ লাগে তো ফাইনেলি তাইক নমাই আনিলোঁ এতিয়া অলপ কি কৰিছা তুমি শুন ৱাও স্নো tree ব'লা আমি যাওঁ লেটছ গো ব'লা
এই দাদি গৈছে ব'লা তাই গোটেই স্নোপা খেচি খেচি গৈছে ভৰি দি দাঙি দিব লাগিব এইখিনি দাঙি দিয়ক তাই অকণমান কাৰণ মই দাঙি আনিছিলোঁ এইখিনি পৰিব আমি এতিয়া আহিছোঁ লেকৰ আৰু এটা চাইডে বাহিৰত বহুত ঠাণ্ডাৰ কাৰণে আমি বেছি সময় তাত নৰখিলোঁ গাড়ীৰ ভিতৰতে সোমাই গোটেই লেকটো এটা চাইডে আকৌ আহিলোঁ সঁচাকৈ ইমান ধুনীয়া লগা হৈছে গোটেই বগা হৈ আছে লেকটো কিছুমান মানুহে অকণমান খোজো কাঢ়িছে কিন্তু আমি ঠাণ্ডা লাগিব বুলি পিছত অসুখ হ'ব বুলি ইমান সময় নকৰিলোঁ বাহিৰত ঘৰৰ পৰা ওলাই আহিছিলোঁ বজাৰ কৰিম বুলি কিন্তু আমাৰ লেকতে বহুত দেৰি হৈ গ'ল আৰু এতিয়া ভোকো লাগিছে কাৰণ আমি লাঞ্চ কৰি অহা নাই আমি ভাবিছিলোঁ মানে বজাৰ কৰি আহি আকৌ ঘৰত লাঞ্চ কৰিমহি কাৰণ ঘৰত চব আছেই বনাই থোৱা কিন্তু নহ'লগৈ সেইটো প্লেনো আমাৰ আৰু সেইকাৰণে আমি এতিয়া গৈ আছোঁ ওচৰতে মেকডি এখন আছে তাতে গৈছোঁ তাৰ পৰা বাৰ্গাৰ বা যিকোনো যি পাওঁ আৰু সেইখিনি লৈ পেলাই তাৰপিছত আমি বজাৰ কৰিবলৈ যাম আকৌ মেকডনাল্ডছত ইমান মানুহ আজি একদম গাড়ীৰ লাইন লাগি আছে আজি বহুত মানুহ হৈছে ন কেৰে টোপনি টোপনি আহিছে তাই That's all for you? Yeah, that's all. Thanks. Total 1889. Sure. আমি অৰ্ডাৰ দিলোঁ ড্ৰাইভ থ্ৰু হয় গতিকে ইয়াতে অৰ্ডাৰ দি পেলাই আৰু সিফালে গৈ পিক আপ কৰিব লাগিব ফ্ৰণ্টত ইমান লাইন ৰখিব লাগিব অঁ সেয়া টোপনি গ'ল তাই দুপৰীয়া এইখিনি শোৱা সময় সেইটো কাৰণে টোপনি গুচি গ'ল এয়া মেকডিৰ এইটো বাৰ্গাৰ ইয়াতো এটা আছে এইফালে ফ্ৰাইজ আৰু এইফালে এয়া নাগেটছ আৰু এয়া কফি আমি ক'তো নৰখিলোঁ গাড়ীতে এতিয়া খাই খাই গৈ আছোঁ এতিয়া আহিছোঁ বজাৰ কৰিবৰ কাৰণে ফাইনেলি কাৰণ বজাৰ বহুতখিনিয়ে কৰিব লগা আছে সেইটো কাৰণে আৰু বেলেগ ক'তো নোসোমালোঁ আমি ডাইৰেক্ট ইয়ালৈকে আহিলোঁ এইখন হৈছে এখন হোলচেল মাৰ্কেট ইয়াতে এটা ফেমিলিৰ কাৰণে মানে লগা গোটেইখিনি বস্তুৱেই ইয়াত পোৱা যায় আৰু আমি মেইনলি ইয়াত আহোঁ কাইৰাৰ কাৰণে গাখীৰ নিবৰ কাৰণে ইয়াৰ পৰা মানে গাখীৰটো লৈ গ'লে বহুত দিনলৈকে ডেটটো থাকে তো আমি ইয়াৰ পৰাই নিওঁ আৰু আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ ইয়াতে সমাপ্ত কৰিলোঁ যদি ভিডিঅ'টি ভাল পালে এটা লাইক কৰি দিব আকৌ এটা নতুন ভিডিঅ' লৈ অতি সোনকালে আপোনালোকৰ মাজলৈ আহিম তেতিয়ালৈ সকলো সুস্থ হৈ থাকক সকলো ভালে থাকক বাই বাই